ভিনেগাৰৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম। আজি আমি এনালাইসিস কৰিম ইয়াৰ নেক্সট মানে 1 ডিসেম্বৰৰ কাৰণে মাৰ্কেটখন কেনেকৈ চলিব নিফটি আৰু বেংক নিফটি। ইয়াৰ আগতে যোৱাকালি ভিডিঅ'ত আমি এটা জনাইছিলোঁ যে মাৰ্কেট এটা ৰিকভাৰী এটা ল'ব লাগে। ঠিক সেইমতে হ'ল এটা মাৰ্কেটখনে তললৈকে আহি পেলাই এইটো যেটো 930 পৰা ৰিভাৰ্সেল লৈ পেলাই এতিয়া ক্লোজ দিছে around 24130 মানত। Also এইটো বহুতে ভয় খাই আছিল যোৱাকালি মাৰ্কেট ফলতে এটা কথা জনাইছিলোঁ যে প্ৰিমিয়াম এডজাষ্টমেন্টৰ কাৰণে আহিছিল সেইটোৱে হ'ল এইটো যোৱাকালি গোটেইখিনি প্ৰিমিয়াম এডজাষ্টমেন্টৰ আছিল খেল এক্সপায়াৰি। সো এতিয়া মাৰ্কেটখন আকৌ এটা মোমেন্টাম ল'ব ধৰিছে এতিয়া চাব গ'লে নেক্সট ডে কি হ'ব নেক্সট ডে যদি মই কওঁ তেনেহ'লে এটা গ্যাপ আপ এটা আছে এক্সপেক্টেশন গ্যাপ আপ আহি পেলাই বোধহয় অলপমান তলত আহি পেলাই 200 মানত মাৰ্কেটখন ক্লোজ দিব লাগে। গ্যাপ আপ এটা এক্সপেক্টেশন আছে সৰু গ্যাপ আপ যদি হয় তেনেহ'লে কি হ'ব এবাৰ 24130 মানলৈকে আহিব পাৰে তাৰ পিছত বোধহয় ৰিকভাৰী ল'ব পাৰে। সো গতিকে এতিয়া মাৰ্কেটখন লাহে লাহে বুলিছ হ'ব ধৰিছে। এনেকুৱা নহয় যে কি কয় বহুত সোনকালে মাৰ্কেটখন ৰেলি লৈ ল'ব। মোমেন্টাম কেতিয়া আহিব মোমেন্টাম আহিব আপোনাৰ যেতিয়া 460 বা তেনেকুৱা 460 যেতিয়া ক্ৰছ কৰে তেতিয়াহে মোমেন্টাম আহিব আৰু সেইটো মোমেন্টাম ষ্ট্ৰং হ'ব আৰু সেইটো মোমেন্টামে মাৰ্কেটখন প্ৰায় 24900 লৈকে লৈ যাব। সো অপশন বাইঙৰ কাৰণে অপৰচুনিটি নাই মাৰ্কেটখনত কিন্তু আপুনি কিছুমান ষ্টকস মানে বা নিফটি বিজ এইবোৰ ল'ব পাৰে এইটো মোমেন্টামটো ক্ৰিয়েট কৰিব এইটো মোমেন্টামৰ ফাইদা উঠাব পাৰে। আৰু এটা কথা যে মিড ক্যাপত আজি অলপমান স্লো হৈছে যদিও মিড ক্যাপত আমি এটা ডাঙৰ এটা গ্ৰীন ক্যান্ডেল এক্সপেক্টেশন এটা ৰাখি থৈ দিছোঁ। কিছুমান ষ্টক আছে যেনেকৈ এইবিলাক ষ্টক ফাৰ্টিলাইজাৰ হওক বা মেটেলছ বুলিছ মই আগৰ পৰাই আছোঁ কিন্তু মেটেলছটো হ'ব তাৰ লগতে ফাৰ্টিলাইজাৰ কেমিকেল এই দুটা সেক্টৰ অলপমান আহিব লাগে। ইণ্ডেক্সত যদি ট্ৰেড কৰিব যায় তেনেহ'লে আচল যিটো আমাৰ গেইন হ'ব গেইনটো 480 পিছতহে আমি মানে অপশ্যনত মুভমেণ্ট ভাল পাম। এতিয়ালৈকে আপুনি যিবোৰ বেট ল'ব সেইবোৰ অলপমান টান হ'ব। আজি যোনে সেনসেক্সত এইটো লেভেলত কল লৈছিল তলত আহোঁতে কল লৈছিল তেওঁলোকৰ প্ৰফিট হ'ল কিন্তু সেইটো সবে কৰিব নোৱাৰে। মই যোৱাকালি ভিডিঅ'ত আপোনালোকক বুজাইছিলোঁ কিন্তু যোনে সেইবোৰ ফলো কৰিছে তেওঁলোকে প্ৰফিট বনাব পাৰিছে হয় কিন্তু তাৰ কাৰণে তেনেকুৱা ট্ৰেড ল'বৰ কাৰণে কনফিডেন্সও লাগে। সেইটো সেই কনফিডেন্সটো সবে নাপায় কিন্তু কনফিডেন্স কেতিয়া পাব যেতিয়া 480 লেভেল ক্ৰছ কৰি পেলাই যেতিয়া মাৰ্কেট থাকিব তেতিয়াহে সবৰে কনফিডেন্স আহিব আৰু সেইটো যিটো মুভমেণ্ট 480 পৰা 480 ক্ৰছ কৰি পেলাই যেতিয়া আপোনাৰ 24900 লৈকে যিটো মুভমেণ্ট আহিব সেইটোত আপোনাৰ অপশ্যনৰ ভাল মানে মোমেন্টাম আহিব। অপশ্যন ট্ৰেড আমি নকৰোঁ কিন্তু যিহেতু সবৰে এটা কমেণ্ট সেকশ্যনত এটাই কথা থাকে অপশ্যনত মানে মেজৰিটি ফ'কাছ। সো যিহেতু মাৰ্কেটখন ট্ৰেক কৰি আছোঁ গতিকে কিছুমান কথা বুজি পাওঁ অপশ্যন কেনেকৈ চলে ট্ৰেড যদিও নকৰোঁ তেনেহ'লে তথাপিও অপশ্যন মানে মুভমেণ্টটো কেনেকৈ আহে সেইটো বুজি পাওঁ তাৰ আধাৰত মই এইটো কথা জনাইছোঁ। বাকী বেংক নিফটি যদি চাব যাওঁ বেংক নিফটিতকৈ মোৰ মিড কেপ নিফটিৰ মোমেন্টাম বেছি ষ্ট্ৰং আহিব এনেকুৱা লাগি আছে। আৰু কাৰণ এতিয়া ফাণ্ড যিবোৰ আহিব এতিয়া FIA বোধহয় নেট বায়াৰ হ'ব ধৰিব কাৰণ তেওঁলোকৰ যিটো ইনভেষ্টমেণ্ট চাইকেল হয় তেওঁলোকৰ ইনভেষ্টমেণ্ট চাইকেল আৰম্ভ হয় আপোনাৰ ডিচেম্বৰৰ লাষ্টৰ পিনে ডেট মিনছ খ্ৰীষ্টমাছৰ পিছত বা খ্ৰীষ্টমাছৰ আগতো এটা ৰেলী আহে। সো সেইটো কেতিয়া আহে ক'ব নোৱাৰোঁ কিন্তু তাৰ আগতে মাৰ্কেটে কিছুমান পজিশ্যন বনাই থৈ দিয়ে। সো সেই হিচাপে মিড কেপত আমাৰ এটা ষ্ট্ৰং এটা মোমেন্টাম আহিব লাগে আৰু যিবোৰে টেকনিকেল ফ'ল' কৰা মানুহক মই বুজাই দিওঁ যিটো এটা এনেকুৱা এটা মুভমেণ্ট আছে এইটো যিমানখিনি তলৰ পইণ্ট সেই সিমানখিনি ওপৰলৈকো যায় জেনেৰেলি যিবোৰ টেকনিকেল ফ'ল' কৰে সেইটো কিন্তু সেইবোৰ তেতিয়াহে প্লে আউট হ'ব যেতিয়া মাৰ্কেটখনত লিকুইডিটি আহিব। লিকুইডিটি অহাৰ আচল কাৰণে হৈছে খ্ৰীষ্টমাছ ৰেলীটো। সো খ্ৰীষ্টমাছ ৰেলী আগতে মিড কেপত বোধহয় এটা মুভমেণ্ট আহিব লাগে। কি ঠিক মানডে যদি আমাৰ GDP ডেটা যদি ভাল আহে মোৰ লাগি আছে GDP ডেটা ভাল আহিব লাগে তেতিয়া কি হ'ব ডাঙৰ এটা গ্ৰীণ কেণ্ডেল বনাব লাগে মাৰ্কেটখনে। সো ইমানখিনিয়ে ভিডিঅ'টোত আৰু এটা কথা আমি এটা ব্ৰকাৰ ফাৰ্মৰ লগত জইন হৈছোঁ ৰিচেণ্টলি। সো আপোনালোকৰ যদি ডিমেট একাউণ্ট খুলিব লগা আছে আপোনালোকে কমেণ্টত জনাব। নতুন ব্ৰকাৰ হয় নতুন ব্ৰকাৰ মানে আগতে আছে মাৰ্কেটখনত
কিন্তু তাৰ কিছুমান ফিচাৰ্ছ আছে, সেইবোৰ ইউনিক ফিচাৰ আছে, সেইবোৰ আমি জনাম। তাৰ কাৰণে এটা নতুন ভিডিঅ' দিম। আপোনালোকে জনাবচোন কেনেকুৱা টাইপৰ মানে ব্ৰ'কাৰৰ লগত আপোনালোকে জড়িত হৈ আছে আৰু কি কি প্ৰব্লেম পাই আছে। থেংক ইউ।